আমাৰ দীপ্তি টোপনিয়াই টোপনিয়াই খাই আছে দেই। খাওঁতে খাওঁতে তাই টোপনি আহি যায়, ক'বই নোৱাৰে, শুই গ'ল, খাই খাই শুই গ'ল। খাই খাই টোপনি আহি গ'ল, আকৌ খাই, কথা ক'লে খাৰ পাই যায়, আকৌ খাই দিয়ে। তোমাৰ টোপনি লাগিছে, তোমাৰ টোপনি লাগিছে, টোপনি গ'ল, টোপনি যায়, আকৌ সাৰ পাই কিনে আকৌ খায়, তেনেকেই টোপনি যায়। খাই খাই টোপনি গ'ল, দেখোন কেনেকৈ হৈছে, এনেকৈ হৈ গ'ল। মুনু, কি ইমান হামু লাগিছে তোমাৰ, হা ইমান টোপনি লাগিছে, টিপছি।